যা বোঝে না বোঝে না বোঝে না বোঝে আমি পাও বুঝি না তো পথ মোরে খোঁজে কোন যা বোঝে না বোঝে না বোঝে না বোঝে আমার চতুর পাশে সব কিছু যায় আসে আমি শুধু তুষারে গতিহীন ধারা গতিহীন ধারা আমার প্রশ্ন করে দিন প্রভু তার কত তারা রব দিশাহারা রব দিশাহারা জবাব কিছুই তার দিতে পারি নাই শুধু পথ খোঁজে কেটে গেল এ জীবন সারা এ জীবন সারা আমার প্রশ্ন করে ধ্রুব তারা আর কত কাল রব দিশাহারা রব দিশাহারা ইমান যে ধুনিয়া মধুর গীতটি আৰু ভাষাটো আমি জানো যে বঙালী ভাষা বিৰাট মিঠা আৰু গানটো সিমানেই মিঠা আৰু আপুনি ইমান মিঠাকে গাইছে বৰ ভাল লাগিছে শুনি হয় আকৌ ফোন এটি আছে আমি ফোনটো লৈছো হেল্ল' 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 নমস্কাৰ কোনে কৈছিলে মই ইৰা সোণোৱালে কৈছিলো বঙাইগাঁৱৰ পৰা হয় ইৰা সোণোৱালে বঙাইগাঁৱৰ পৰা কৈছো মহম্মদ ৰফিৰ গান এটা খুব শুনিবলৈ ইচ্ছা কৰিছো এখেতৰ মুখৰ পৰা নিশ্চয় নিশ্চয় আগতেও আমাৰ অনুৰোধ আৰু এটি আহিছিলে মহম্মদ ৰফি চাহাবৰ গীতৰ কাৰণে অৰুণদা তেনেহলে এবাৰ আপুনি আমাৰ মহম্মদ ৰফি চাহাবৰ গীত এটি আমাক শুনাওক আৰু যিহেতু আমাৰ দৰ্শকৰ অনুৰোধ আৰু অনুৰোধ ৰক্ষা কৰি আমি গীতটি শুনাবই লাগিব হয় নহয় আৰু আমি জানো যে আপুনি মহম্মদ ৰফি চাহাবৰ গীতো বৰ ধুনীয়াকে গায় আৰু বৰ গাই ভাল পায় আমি আগতে মঞ্চত শুনিছো এতিয়া কোনটো গাওঁ বাৰু তুম জো মিল গে হো বৰ ধুনীয়া গীত মহম্মদ ৰফি চাহাব ঠিক আছে তেনেহলে সেই গীতটি শুনো আৰু দৰ্শকক শুনাও बैठो ना
इमान भाल लागिसे खुनी आपुनी गीत गाय आरो आपुनी गिटारिस्ट हो न हो एटा मुख हेतु कक जति आपुनी स्टेजत आपुनी गिटारिस्ट हिसाबे आपुनी परिवेक्षण करिसे आ जेना गायक हिसाबे आपुनी निजके इतिमते प्रतिष्ठा करिसे आरो गायक हिसाबे आपुनाक सकलवे सिनि पाय किन्तु आपुनी अन स्टेज दुटा रोल एतेलके प्ले करिसे किन्तु कुनटुत आपुनी बेसी सटिस्फाइड बा कुनटुत आपुनी कुनटुत पाय जे नाम होय कुनटु ভাল পায় obviously মই গিটার বজাই ভাল পাও আৰু গিটার বজালে মোৰ satisfaction আহে যেতু মই এটা musician হয় মানে প্ৰথম প্ৰেম আপোনাৰ নিশ্চয় নিশ্চয় গিটার হয় হয় পিছত মানে আপনি গানটো গাই বেছি ভাল পায় হয় এখিনিতে আকৌ সময় হৈছে আমাৰ এটি সমু বিৰতি লোৱা প্ৰিয় দৰ্শক বন্ধু আমি লৈছো এটি সমু বিৰতি বিৰতি পিছত পুনৰ লগ পাম চাই থাকক সুপ্ৰভাত অসম Why should happiness end with tears? Even this mischievous face deserves Johnson's baby skincare wipes with no more tears formula. No more tears promise. Sarita kothat homondho tora kwa opusti bharotera. 1. Garbhavotik bhal khaddo. 2. Prathomor datik gakhir kon he achol. 3. Soma kebol stanno pan. स्तन्यपानुष्टि भारत বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক আপোনালোকে চাই আছে আমাৰ পুৱাৰ অনুষ্ঠান সুপ্ৰভাত অসম আৰু আজি আমাৰ এই অনুষ্ঠানত উপস্থিত আছে কণ্ঠশিল্পী অৰুণ ৰাজ আমাক ইতিমধ্যে অৰুণ দাই বহুত ধুনীয়া ধুনীয়া সুন্দৰ সুন্দৰ গীত শুনাইছে আপোনালোকেও যদি আপোনালোকে ভাল পোৱা গীত অৰুণ দাৰ কণ্ঠত শুনিব বিচাৰে তেনেহলে আমাক ফোন কৰক আমাৰ নম্বৰ কেটি টেলিভিশ্যন স্ক্ৰীণত দিয়া হৈ আছে ভূপেন আমি অৰুণ দা আমি যোৱাৰ ব্ৰেকত যোৱাৰ আগতে ভূপেন দাৰ গীত এটিৰ কাৰণে অনুৰোধ আহিছিলে बड़ धुनिया गीत खूब भल पा तन को छुआ तोड़े
খুব ভাল পায় গতিকে কিশোর কুমার খুব ফেমাস গান এটা ঘুঙ্গে রুকি তাহি রহা হুমে এই গানটো গালে দর্শকেও ভাল পাব আর রাতেপুৱা বড় ধুনিয়া গান গাইছে কিশোর কুমারে গালে খুব ভাল লাগিব। অশেষ ধন্যবাদ ডাঙৰীয়া আপুনি ফোন কৰাৰ বাবে আৰু আপুনি যে আমাৰ অনুষ্ঠানটি উপভোগ কৰি ভাল পাইছে আৰু গীতখনো শুনি ভাল পাইছে আমাৰ খুব ভাল লাগিছে চাই থাকক আৰু আপোনাৰ অনুৰোধটো নিশ্চয় অৰুণদাই আমাৰ ৰক্ষা কৰিব। এতিয়া আকৌ এটা ফোন আছে অৰুণদা গীতটি গোৱাৰ আগতে আমি সেই ফোনটো লৈ লৈছো। হেল্ল' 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 নমস্কাৰ কোনে কৈছিলে? নমস্কাৰ মই ৰাষ্ট্ৰজনী ফাইভ আই এণ্টাৰপ্ৰাইজৰ পৰা কৈ আছো। হয় কব কি গীত শুনিব বিচাৰিছে? মহম্মদ ৰফিকৰ হাতী মেৰা সাথী কই জব। মহম্মদ ৰফিক কোনটো গীতৰ কথা কৈছে আপুনি? কই জব ৰাহা না পায়। নিশ্চয় আপোনাক অনুৰোধ ৰক্ষা কৰিম আৰু অৰুণদাই শুনাব। এতিয়া প্ৰথমতে আগৰ অনুৰোধটো ৰাখিলো তাৰ পিছত আপোনাৰ গীতটো নিশ্চয় শুনাব। আপুনি ফোন কৰাৰ বাবে অশেষ ধন্যবাদ। घुंघरों की तरह बजता ही रहा मैं, घुंघरों की तरह बजता ही रहा मैं, कभी इस पग में कभी उस पग में बंधता ही रहा।